This channel does not promote or encourage any illegal activities. All contents provided by this channel is meant for educational purposes. সকল তোমালোকে প্ৰথমতে গুগলটো অন কৰিবা তাৰপিছত টাইপ কৰিবা NSP National Scholarship Portal বুলি সাৰ্চ কৰিবা প্ৰথমতে ওলাব ক্লিক কৰিবা চান্স গিটাল আছে তোমালোকে তাত ক্লিক কৰিবা মতে তোমালোকে এপ্লাই ফৰ ওয়ান টাইম ৰেজিষ্ট্ৰেচন হেতু তোমালোকে ক্লিক কৰিবা মানে OTR এটা জেনাৰেট কৰিব লাগিব দেখিছাই লগইন ৰেজিষ্টাৰ্ড ক্লিক কৰিবা ৰেজিষ্টাৰ্ড ক্লিক কৰাৰ পাছত ইয়াতে তোমালোকে কি কৰিব লাগিব ইয়াতে ষ্টুড বুলি লিখা আছে হেতুত ক্লিক কৰিবা তাৰপিছত নেক্সটত তোমালোকে ক্লিক কৰিবা তাৰ পাছত ইয়াতে তোমালোকৰ মোবাইল নাম্বাৰটো দিবা ওকে মোবাইল নাম্বাৰটো দিয়াৰ পাছত ইয়াতে গেট OTP ত ক্লিক কৰিবা তো গেট OTP তোমালোকে ক্লিক কৰিবা OTP সেন্ড সাকসেসফুলি বুলি ওলালে তোমালোকৰ মোবাইলে এটা OTP যাব 75 তোমালোকে OTP টো দিয়াৰ পাছত ইয়াতে এটা ক্যাপচা কোড দেখিছা সেই ক্যাপচা কোডটো তোমালোকে ফিল কৰি দিবা ভেৰিফাইড ক্লিক কৰিবা ভেৰিফাইড ক্লিক কৰাৰ পাছত লিখা আছে OTP ভেৰিফাইড সাকসেসফুলি এতিয়া তোমালোকে আধাৰ কাৰ্ড দিব লাগিব মই আধাৰ কাৰ্ডৰ নাম্বাৰটো ধুনীয়াকৈ দিলৈছো ইয়াতে OTP বুলি দেখিছা তোমালোকে হেতুত মানে আধাৰ কাৰ্ডত যেটো মোবাইল নাম্বাৰ দিয়া আছে সেই নাম্বাৰটোত OTP যাব তাৰ পিছত তোমালোকে গেট OTP ত ক্লিক কৰিবা আৰু ইয়াতে আই এগ্ৰি তোমালোকে ক্লিক কৰিবা মই OTP টো দিলো OTP টো দিয়াৰ পিছত যেটো ক্যাপচা কোড দেখিছা ক্যাপচা কোডটো তোমালোকে ফিল কৰি দিবা ভেৰিফাই বুটামত ক্লিক কৰিবা ভেৰিফাইড ক্লিক কৰাৰ পাছত তোমালোকৰ মাজত ভেৰিফাই সাকসেসফুলি বুলি ওলালে তাৰ পিছত গুটেখিনি ডিটেইলছ আধাৰ কাৰ্ডৰ পৰা লৈ ললে এপ্লিকেন্ট নেম এপ্লিকেন্ট আধাৰ নং জেন্ডাৰ ডেট অফ বাৰ্থ এড্ৰেছ কিন লৈ ললে এতিয়া তোমালোকে ফিল কৰিব লাগিব মাদাৰ্স নেম ফাদাৰ্স নেম আৰু ইমেইল আইডি তাৰ পাছত তোমালোকে ইয়াতে ক্যাপচা কোডটো দি দিবা এই ফিনিশত তোমালোকে ক্লিক কৰিবা ফিনিশত ক্লিক কৰাৰ পিছত ৰেজিষ্ট্ৰেচন জেনাৰেট সাকসেসফুলি বুলি ওলালে আৰু ইয়াতে লিখা আছে ইউ হেভ সাকসেসফুলি জেনাৰেটেড দা ৰেফাৰেন্স এণ্ড ইয়োৰ ৰেফাৰেন্স নাম্বাৰ ইজ এই যেটো দেখিছা এটো তোমালোকে স্ক্ৰিনশ্বট মাৰি থৈ দিবা বহুত ইম্পৰ্টেন্ট হয় পিছত হেৰালে নাপাবা আৰু প্লে ষ্ট'ৰ যাবা গুগল প্লে ষ্ট'ৰ যোৱাৰ পাছত তোমালোকে NSP OTR টো ডাউনলোড কৰিব লাগিব তাৰ পাছত তোমালোকে KYC কৰিব লাগিব কেনেকৈ কৰে মই ধুনীয়াকৈ দেখাই আছো তোমালোকে চাই যোৱা আৰু ভিডিওটো তোমালোকে হেকলৈকে চাবা স্কিপ নকৰিবা নহলে একো বুজি নাপাবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা কিবা প্ৰবলেম থাকিলে মোক ইনষ্টাগ্ৰামত গৈ DM কৰিবা ইনষ্টাগ্ৰামৰ আইডিটো ভিডিওৰ ডেসক্ৰিপচনত দিয়া থাকিব তোমালোকে তাতে গৈ লিংকত গৈ ক্লিক কৰিব মোক সুধিব পাৰিবা আৰু কমেন্টতো তোমালোকে সুধিব পাৰিবা প্লে ষ্ট'ৰটো অন কৰিবা প্লে ষ্ট'ৰটো অন কৰাৰ পাছত ইয়াতে সাৰ্চ কৰিব লাগিব তোমালোকে NSP OTR দেখিছা NSP OTR টো তোমালোকে সাৰ্চ কৰিবা মই যেটো ইনষ্টল কৰা আছে তাৰ পাছত ইয়াতে ওপেন কৰিবা ঠিক আছে তোমালোকে ওপেন কৰিবা তাৰ পাছত ইয়াতে তোমালোকে কি কৰিব লাগিব ইয়াতে কেবাটাও আছে ইয়াতে দেখিছা তোমালোকে KYC তোমালোকে এই KYC টোত ক্লিক কৰিব লাগিব ঠিক আছে KYC টোত ক্লিক কৰাৰ পাছত ইয়াতে দেখিছা তোমালোকে ৰেফাৰেন্স নাম্বাৰ ইয়াতে ৰেফাৰেন্স নাম্বাৰটো দিব লাগিব তোমালোকে ৰেফাৰেন্স নাম্বাৰটো এটো যেটো স্ক্ৰিনত এটো ওলাই গৈছিল যেটা তোমালোকে ৰেজিষ্টাৰ কৰিছিলা এটো ৰেফাৰেন্স নাম্বাৰটো তোমালোকে ইয়াত ভৰাব লাগিব ইয়াতে দেখিছা সেন্ড OTP টু নেক্সটত ক্লিক কৰাৰ পাছত চাই ৰাখা তোমালোকে তাৰছত গুটেখিনি প্ৰফাইল ডিটেইলছ আহি গৈছে এতিয়া ফেস অথেন্টিকেশন কৰিব লাগিব তাৰ তোমালোকে এটা কি কৰিবা এটা দেখা পাছা প্ৰসিড ফৰ ফেস অথেন্টিকেশন মানে KYC কৰিব লাগিব এটো তোমালোকে ক্লিক কৰিবা ক্লিক কৰাৰ পাছত এখিনি তোমালোকে দেখা আছে ব্লাৰ হৈ গৈছে তাৰ তললৈ যাবা তললৈ পাছত আই এগ্ৰি তোমালোকে ক্লিক কৰিবা ঠিক আছে এই আই এগ্ৰিটো তোমালোকে ক্লিক কৰিবা ইয়াতে লিখা আছে প্লিজ আধাৰ ফেস RD ইজ নট ইনষ্টল তোমালোকে এটা কাম কৰিব লাগিব আধাৰ ফেস RD টো তোমালোকে ইনষ্টল কৰিব লাগিব তেতিয়াহে হ'ব কামটো তোমালোকে আকৌ প্লে ষ্ট'ৰ যাবা এটো এটা দেখিছা তোমালোকে আধাৰ ফেস RD হেতু তোমালোকে ইনষ্টল কৰিব লাগিব তেতিয়াহে তোমালোকৰ হ'ব ফেস অথেন্টিকেশন দেখিছা আধাৰ ফেস RD এপটো ইনষ্টল হৈ গল এটো ইনষ্টল কৰিব লাগিব নহতবা তোমালোকৰ সেই প্ৰবলেমটো দেখাব এতিয়া আকৌ মই ধুনীয়াকৈ এই NSP OTR টোলৈ গুচি আহিলো আকৌ মই এবাৰ লগইন কৰিব লাগিব তেতিয়াহে হ'ব লগ আউট হৈ গলটো তাৰপিছত আকৌ তোমালোকে সেই সেম প্ৰসেছতে তোমালোকে KYC বাই ফেস হেতু তোমালোকে ক্লিক কৰিবা আকৌ এবাৰ ক্লিক কৰি দেখাই দিছো তাৰপিছত ইয়াতে ৰেফাৰেন্স নাম্বাৰটো দিবা OTP টো দিবা আগৰ নিচিনা প্ৰসেছ পুতে ডিটেইলছ কিনে ওলা গল মই লগইন কৰিলো এতিয়া ইয়াতে তোমালোকে প্ৰসিড ফৰ ফেস অথেন্টিকেশনত ক্লিক কৰিবা তোমালোকে আই এগ্ৰি দেখিছা আই এগ্ৰি তোমালোকে ক্লিক কৰিবা তাৰ পাছত ইয়াতে এনেকৈ দেখাই আছে দেখিছা এখিনি ইয়াতে তোমালোকে এটা কাম কৰিবা তললৈ যাবা টিক বুটামত ক্লিক কৰিবা মানে চকুকিটা তোমালোকে ব্লিংক কৰিব লাগিব প্ৰসিডত ক্লিক কৰিবা অকণমান কেমেৰাটো লোৱা টিপিয়াই দিয়া চকুটো টিপিয়াই দিয়া তালৈ যোৱাৰ পিছত তোমালোকে হেজা হোৱাৰ পিছত তোমালোকে চকুটো টিপি দি ক্লিক কৰি দিয়া ব্লিংক কৰি দিয়া এতিয়া হ'ল নেকি চাওঁ এতিয়া হৈ গ'ল চোৱা এতিয়া লোডিং দেখাই আছে সাকসেসফুলি ফিল দা ফ্ৰম এণ্ড ইয়োৰ OTR নং ইজ এতিয়া OTR নংটো তোমালোকৰ জেনাৰেট হৈ গ'ল এইটো OTR নংটো তোমালোকে স্ক্ৰিনশ্বট মাৰি থোৱা এনেদৰে তোমালোকে ফেস অথেন্টিকেশনটো কৰিব পাৰিবা OTR টো জেনাৰেট কৰিলো ইয়াৰ পিছত নেক্সট প্ৰসেছটো তোমালোকে আহিবা এই তিনটা লাইনত যাবা ইয়াতে তোমালোকে এতিয়া এপ্লাই ফৰ স্কলাৰশ্বিপ এই এপ্লাই ফৰ স্কলাৰশ্বিপত ক্লিক কৰিবা এতিয়া তোমালোকে এপ্লাই কৰিব পাৰিবা
গুচি গৈছে বেক হৈ গৈছে আকৌ তোমালোকে তাতে ক্লিক কৰিবা আকৌ এপ্লাই ফৰ স্কলাৰশ্বিপত ক্লিক কৰিবা তাৰ পাছত তোমালোকে ধুনীয়াকৈ এতিয়া OTR দি পেলাই ইয়াতে লিখা আছে এপ্লিকেশ্যন লগইন এণ্টাৰ OTR টো তোমালোকে ক'ত পাবা চোৱা মোবাইল স্ক্ৰীনত এইটো OTR দেখিছা এইটো OTR তোমালোক আৰু পাছপোৰ্ট যে ইয়াতে পাছৱৰ্ড বুলি এটা যে দেখা আছে সেই পাছৱৰ্ডটো ক'ত পাবা ভন্টি উলিয়াই দিয়া মেছেজটো তোমালোকৰ মোবাইলে এটা মেছেজ গৈছিলে মেছেজ আহিছে এনেদৰে তোমালোকৰ মোবাইলে এটা মেছেজ আহিব ইয়াতে পাছপোৰ্টটো থাকিব পাছপোৰ্টটো ইয়াত লিখা আছে ইজ বুলি থাকিব যেন তোমালোকৰ এলফাবেটিক নাম্বাৰ থাকিব অলপ স্পেচিয়েল কেৰেক্টাৰ থাকিব তাৰপিছত ইয়াতে পাছপোৰ্টটো তোমালোকে দি দিবা যিটো OTR পালা সেই OTRটো কিন্তু তোমালোকে নেহেৰুৱাবা নতুবা নেক্সট ইয়াৰ তোমালোকে এপ্লাই কৰিব নোৱাৰিবা বায়'পেটি OTR জেনেৰেট নহয় পাছপোৰ্টটো দি দিছো পাছৱৰ্ডটো দিয়াৰ পাছত কৰিব লাগিব যেনেদৰে আছে তেনেদৰে তোমালোকে ফিল কৰিবা লগইনত ক্লিক কৰাৰ পাছতে কৈছে প্লিজ চেঞ্জ ইয়োৰ পাছৱৰ্ড অন OTR এণ্ড লগইন এগেইন পাছৱৰ্ডটো প্ৰথমতে চেঞ্জ কৰিব লাগিব কণ্টিনিউ তোমালোকে ক্লিক কৰিবা যিটো পাছৱৰ্ড আহিছিলে সেই পাছৱৰ্ডটো তোমালোকে চেঞ্জ কৰিব লাগিব এতিয়া তোমালোকে পাছৱৰ্ডটো কেনেকৈ চেঞ্জ কৰিবা ইয়াতে লিখিছে লগইন উইথ OTR এণ্টাৰ OTR এইটো তোমালোকে লগইন কৰিব লাগিব প্ৰথমতে ঠিক পাছৱৰ্ডটো বনাম তোমালোকে লগইনত ক্লিক কৰিবা কেপচাৰটো দিয়াৰ পিছত এতিয়া তোমালোকে কাৰেণ্ট পাছৱৰ্ডটো দিব লাগিব মানে তোমালোকৰ মোবাইললৈ যিটো পাছৱৰ্ড আহিছিলে সেই পাছৱৰ্ডটো দিবা আৰু তোমালোকে নতুনকৈ পাছৱৰ্ড এটা ক্ৰিয়েট কৰিব লাগিব আৰু ইয়াতে কনফাৰ্ম পাছৱৰ্ড প্ৰতিটো কেপচা কোড দিছে সেই কেপচা কোডটো মই যেনেদৰে আছে তেনেদৰে ফিল কৰিছোঁ তাৰ পাছত এটা সাবমিটত তোমালোকে ক্লিক কৰিবা সাবমিটত ক্লিক কৰাৰ পাছত পাছপোৰ্ট চেঞ্জ সাকসেসফুলি বুলি ওলাই গ'ল এতিয়া তোমালোকে কি কৰিব লাগিব এতিয়া তোমালোকে এপ্লাই ফৰ স্কলাৰশ্বিপ যেটো দেখিছা এপ্লাই ফৰ স্কলাৰশ্বিপত যাবা আৰু ইয়াতে তোমালোকে এবাৰ ডাইৰেক্ট লগইন হ'ব পাৰিবা এতিয়া এপ্লিকেশ্যন ফৰ্মখন পুৰা পাৰিবা এতিয়া এণ্টাৰ OTR নাম্বাৰটো দি দিবা যিটো মোবাইলত আছে তোমালোকে হেতু ভালদৰে ৰাখিবা এই কেপচা কোডটো মই ধুনীয়াকৈ ফিল কৰি দিম তোমালোকে ভুল নকৰিবা লগইনত ক্লিক কৰিবা লগইনত ক্লিক কৰাৰ পিছত লগ ইন সাকসেসফুলি বুলি ওলাই গ'ল ঠিক আছে আৰু আমি যেহেতু এপ্লাই নাই কৰা সেইবাবে ইউ হেভ নট এপ্লাই ফৰ এনি স্কলাৰশ্বিপ ইনচেন্টিভ এপ্লিকেশ্যন বুলি লিখা আছে ইয়াতে তোমালোকে এতিয়া কৰিব লাগিব এপ্লাই ফ্ৰেছ ইয়াৰ 2025-26 লিখা আছে তললৈ যাবা ইয়াতে টিক কৰিবা ইয়াতে লিখা আছে যদি এটাতকৈ বেছি তোমালোকে এপ্লাই কৰা তেন্তে তোমালোকৰখন ৰিজেক্ট কৰি দিব বুলি লিখা আছে তোমালোকে আই এগ্ৰিত ক্লিক কৰিবা আই এগ্ৰিত ক্লিক কৰাৰ পিছত ডমিচাইল ষ্টেটাছটো আসাম দিবা তোমালোকে স্কলাৰশ্বিপ কেটেগৰীতে তোমালোকে ইয়াতে সুধিছে পোষ্ট মেট্ৰিক টপ ক্লাছ আৰু প্ৰি মেট্ৰিক পোষ্ট মেট্ৰিক খিলো 11 12 BA BCom BSc মেডিকেল পেৰামেডিকেল টেকনিকেল কোৰ্চ যেনেকৈ ITI পলিটেকনিক এইখিনি আছে সেইখিনিৰ বাবে পোষ্ট মেট্ৰিক হ'ব যিখিনি ক্লাছ 9-10 হয় তেওঁলোকৰ বাবে প্ৰি মেট্ৰিক হ'ব ঠিক আছে এতিয়া মই বৰ্তমান পোষ্ট মেট্ৰিকৰ বাবে দেখাই দিছোঁ প্ৰি মেট্ৰিকৰ খিনিও সেম টু সেমে হ'ব এই টাইপত যাবা তোমালোকে স্কলাৰশ্বিপ আৰু এপ্লাই তোমালোকে ক্লিক কৰিবা ওকে তোমালোকে ক্লিক কৰিবা তাৰপিছত তোমালোকে প্লিজ গ'ত ক্লিক কৰিবা প্ৰচিডত ক্লিক কৰিবা তাৰপিছত তোমালোকে দেখিছা ফিল এপ্লিকেশ্যন ইয়াতে ক্লিক কৰিবা এইখিনি ফিল হৈ আহি গ'ল এতিয়া তোমালোকে কমিউনিটিটো টাইপ কৰিব লাগিব যিহেতু OBC কাৰণে কৰি আছো কাৰণে OBC সিলেক্ট কৰিবা ৰিলিজিয়নটো তোমালোকে যি হয় হিন্দু বুদ্ধিষ্ট খ্ৰীষ্টিয়ান দিবা আমি হিন্দু দিছো এনুৱেল ইনকামটো তোমালোকৰ যিমান হয় দিবা ইনকাম সাৰ্টিফিকেটত যিমানটো আছে সিমানটো দিবা দিব্যাংগ নেকি সুধিছে যদি শাৰীৰিকভাৱে সক্ষম ইয়েছ দিবা যদি নহয় নো দিবা তাৰপিছত পেৰেণ্টছ প্ৰফেশ্যন দেউতা মায়ে কি কৰে সুধিছে তোমালোকৰ যদি খেতি কৰে বিজনেছ কৰে যদি ইয়াত আছে ইয়াত নাই সেইখিনি হ'লে আদাৰ্ছ দিবা যদি কিবা সাৰ্ভিস কৰে তেন্তে এইখিনি ইয়াতে চাই পেলাই তোমালোকে দি ল'বা যেহেতু যাৰ নাথাকে তেওঁলোকে আদাৰ্ছ দিবা আৰু মেৰিটেল ষ্টেটাছটো তোমালোকে যদি বিয়া পাতিছা মেৰিট দিবা বিয়া নাই পতা আনমেৰিট দিবা তাৰপিছত এনি অফ পেৰেণ্টছ নট এলাইভ হ'লে তোমালোকে ইয়াতে সিলেক্ট কৰিবা যিহেতু আমাৰ জি আই আছে কাৰণে নট এপ্লিকেবল দিম ডিষ্ট্ৰিক্টটো দিবা তোমালোকৰ ডিষ্ট্ৰিক্টটো যি হয় তোমালোকে ডিষ্ট্ৰিক্টটো দিবা তাৰপাছত ডিষ্ট্ৰিক্টৰ লোকেলিটিটো তোমালোক ডিষ্ট্ৰিক্টটো দিবা ঠিক আছে ডিষ্ট্ৰিক্টটো মই তোমালোকক দেখাই দি পেলাই তাৰপাছত লোকেলিটিটো তোমালোকে দিবা ৰুৰেল বুলি নহয় আৰু যাৰ যি হয় গ্ৰামীণ হ'লে গ্ৰামীণ দিবা ৰুৰেল দিবা আৰবান হ'লে আৰবান দিবা যাৰ যি হয় তেওঁলোকে দি দিব সাব ডিষ্ট্ৰিক্ট দিবা সাব ডিভিজন মানে হৈছে মহকুমাটো দিবা তোমালোকৰ মহকুমা কি পৰে মহকুমাটোৰ আণ্ডাৰতে গাঁওবিলাক ওলাই যাব সেই গাঁওখনৰ নাম দি দিবা তোমালোকৰ গাঁওখনৰ নাম যি হয় হাউচ নংত তোমালোকে ক্লিক কৰিবা তাতে কৈছে হাউচ নং ঘৰৰ নাম্বাৰটো কিমান তোমালোকৰ ঘৰৰ নাম্বাৰটো দি দিবা তাৰপাছত ষ্ট্ৰীট লেণ্ড নাম্বাৰ যদি আছে দিবা যদি নাই তেন্তে নালাগে দিব আৰু এৰিয়া লোকেলিটি তোমালোকে দি দিবা তোমালোকৰ এৰিয়া বা লোকেলিটিটো কি হয় দিবা লেণ্ডমাৰ্কটো দিবা তোমালোকৰ ওচৰত যদি কিবা আছে দিবা নতুবা তোমালোকৰ গাঁওখনৰ নামে দিব পাৰা
তাৰপিছত প্ৰচিডত তোমালোকে ক্লিক কৰিবা তাৰপিছত এণ্টাৰ পিন নাম্বাৰ পিন কোডটো তোমালোকৰ দি দিবা পিন নাম্বাৰটো কিমান হ'ল তাৰপিছত 7 নেক্সট ক্লিক কৰিবা অকেত ক্লিক কৰিবা এতিয়া আহিলে সিলেক্ট ইউৰ ইনষ্টিটিউট মানে তুমি যোনখন কলেজত পঢ়ি আছা সেই কলেজখন সিলেক্ট কৰিব লাগিব ইয়াতে ষ্টেটত যাবা ষ্টেট দিবা আসাম দিবা ডিস্ট্ৰিক্ট দিবা তোমালোকৰ ডিস্ট্ৰিক্টটো যি হয় নহয় সেই কলেজখন কোনখন ডিস্ট্ৰিক্টত আছে দিব লাগিব আছে তেন্তে গোলাঘাটত দিম মানে কলেজখন যোনটো ডিস্ট্ৰিক্টত আছে সেই ডিস্ট্ৰিক্টটোৰ নাম দিব লাগিব এতিয়া আমাৰ কলেজখনৰ নামকে দিছো কমাৰগাঁও কলেজ তোমালোকে স্পেলিংটো শুদ্ধকৈ দিবা নহলে নোলাব কিন্তু দেই নট ফাউণ্ড ওলাব ইয়াতে কলেজখনৰ নামটো ওলাই যাব তাৰপিছত তোমালোকে সিলেক্ট কৰিবা ইয়েছত ক্লিক কৰিবা তাৰপাছত ইয়াতে প্ৰেজেন্ট ক্লাছটো চোৱা তোমালোকে যদি 11 12 ডিগ্ৰী ফাৰ্ষ্ট চেম তাৰপাছত তোমালোকে যদি ITI কৰা মানে সেই কলেজখনত যি কোৰ্চ আছে গোটেইখিনি ওলাই আহিব এতিয়া আমাৰ এখন কলেজত অকল বোলে আৰ্টছৰ কাৰণেহে আছিলে কাৰণে অকল আৰ্টছ ওলাইছে সায়েন্স নাই লোৱা কমাৰ্চ নাই লোৱা তোমালোকৰ যিখন কলেজ হয় সেই কলেজখনত যি ষ্ট্ৰীমটো ওলাই যাব ঠিক আছে এতিয়া যেহেতু মই এতিয়া বোলে যদি 11ত আছো তেন্তে 11 সিলেক্ট কৰিম যদি বোলে মই বোলে এবাৰ হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰ সিলেক্ট কৰিম যদি মই বোলে এবাৰ বোলে VA ফাৰ্ষ্ট সেমত তেন্তে তোমালোকে সিলেক্ট কৰিবা বেচেলৰ অফ আৰ্টছত যদি হয় আৰ্টছ সিলেক্ট কৰিবা সায়েন্সত হলে সায়েন্স সিলেক্ট কৰিবা কমাৰ্চ হলে কমাৰ্চ সিলেক্ট কৰিবা এখন কলেজত নাই কমাৰ্চ আৰু সায়েন্স নাই কাৰণে ওলোৱা নাই যদি ওলালে হয় তেন্তে তোমালোকে সিলেক্ট কৰিব পাৰিলা হয় এতিয়া মই আৰ্টছত লম কাৰণে 4 বছৰটো তাৰপিছত প্ৰেজেন্ট ক্লাছটো তোমালোকে 1 দিবা প্ৰেজেন্ট ক্লাছ ষ্টাৰ্ট ডেট তোমালোকে দিবা আগষ্টৰ 1 তাৰিখৰ পৰা দিবা যেটো আগষ্টৰ 1 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব এডমিশন ৰেজিষ্ট্ৰেচন এনৰোলমেন্ট নাম্বাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো দি দিবা তোমালোকে সমাৰ্থত যেতিয়া অনলাইন কৰিছিলা এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ পাইছিলা ন সমাৰ্থৰ সেই নাম্বাৰটোকে দি দিবা 25100 তেনেকে কিবা ষ্টাৰ্ট হৈছিলে দিবা আৰু এডমিশন বা এনৰোলমেন্ট ইয়াৰটো দিবা 2025 দিবা ৰোল নাম্বাৰটো তোমালোকে বৰ্তমান পোৱা নাই কিছুমানে পাইছে এডমিশন ৰিচিপ্টত থাকে আৰু কিছুমানৰ নাই যদি তোমালোকৰ ৰোল নাম্বাৰটো আছে দেন দিবা যদি নাই তোমালোকে নিদিবা পিছত দি দিবা ঠিক আছে তোমালোকে এতিয়া কিবা এটা দি থব পাৰা পিছত তোমালোকে লাগিলে চেঞ্জ কৰি দিবা এডিট কৰি দিবা সেকশন যদি আছে দিবা যদি নাই তেন্তে লিখিবা এনে মানে হৈছে নট এপ্লিকেবল মোড অফ ষ্টাডি তোমালোকে সিলেক্ট কৰিবা ৰেগুলাৰ ফুল টাইম হোষ্টেলাৰ যদি হয় তোমালোকে যদি হোষ্টেলত থাকে ইয়েস কৰিবা যদি হোষ্টেলাৰ নহয় নো কৰিবা তাৰপিছত প্ৰিভিয়াছ একাডেমিক ডিটেইলছ খিনি লাগিব প্ৰিভিয়াছ মানে তোমালোকৰ যেহেতু মই বা ডিগ্ৰী খিনি কৈ দেখাইছো কাৰণে প্ৰিভিয়াছটো হ'ব বোৰ্ডটো তোমালোকৰ যি হয় আমাৰটো হৈছিলে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল তোমালোকৰ যদি হেতুৱে হয় তেন্তে হেতুৱে দিবা প্ৰিভিয়াছ ইয়াৰটো দিবা 2025 দিবা আৰু প্ৰিভিয়াছ ক্লাছটো দিবা তোমালোকৰ ক্লাছ কি হয় হেতু দিবা 12 দিবা 12 ৰ কাৰণে কৈছো 12 দিবা তাৰপিছত পাৰ্চেন্টেজটো দিবা পাৰ্চেন্টেজ কিমান পাইছিলে দি দিবা তাৰপিছত 10ৰ ক্লাছ ডিটেইলছ দিব লাগিব ইয়াতে কৈছে মেট্ৰিকৰ ৰোল নাম্বাৰটো দি দিবা মেট্ৰিকৰ ৰোল নাম্বাৰ যিমান হয় তোমালোকে মেট্ৰিকৰ ৰোল নাম্বাৰটো দি দিবা বোৰ্ড 10ৰ বোৰ্ডটো দিবা বোৰ্ডটো কি হয় আমাৰটো আছিলে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম তোমালোকৰ যদি সেম হয় তেন্তে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম দিবা ইয়াৰ পাছিং কোন চনত পাছ কৰিছিলা হেতু দিবা কিমান পাৰ্চেন্টেজ পাইছিলা হেতু দিবা ঠিক আছে তাৰ পাছত আহিলে 12 ক্লাছ ডিটেইলছত ক্লিক কৰিবা 12ৰ ৰোল নাম্বাৰটো দিবা আৰু ইয়াতে গুটেখিনি আহি গৈছে ইয়াতে তোমালোকে 7 নেক্সটত ক্লিক কৰিবা তাৰ পাছত কন্টিনিউ তোমালোকে ক্লিক কৰিবা ইয়াতে কেবাটাও স্কলাৰশ্বিপ ওলাই গৈছে OBC ষ্টুডেন্টৰ কৰিছো হেয়বে মই একেবাৰে হেখতো দিম তোমালোকে যিকোনো এটাহে কৰিব পাৰিবা তোমালোকে গুটেগাল একেলগে টিক মাৰিব নোৱাৰা যিকোনো এটাহে পাৰিবা ইয়াতে মই দিছো পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ টু OBC ষ্টুডেন্টস আসাম তাৰপিছত 7 নেক্সটত ক্লিক কৰিবা তাৰ পাছত তোমালোকে এতিয়া ডকুমেন্টছ দিব লাগিব আকৌ ইয়াতে নেক্সটত ক্লিক কৰিবা ওকেত ক্লিক কৰিবা ইয়াতে ডকুমেন্টছ বেছি দিব নালাগে অকল কাষ্ট সাৰ্টিফিকেট আৰু ইনকাম সাৰ্টিফিকেট দিব লাগে তোমালোকে JPG বা PDF ফৰমেটত দিব পাৰা কিন্তু সাইজটো 20ৰ পৰা 200 KB ৰ ভিতৰত হ'ব লাগিব হেতু মনত ৰাখিবা এনেদৰে ডকুমেন্টছ খিনি দি লবা গুটেখিনি ডকুমেন্টছ মই দি ললো নেক্সটত তোমালোকে ক্লিক কৰিবা তাৰপিছত ওকেত ক্লিক কৰিবা ইয়াতে আই এগ্ৰিত ক্লিক কৰিবা এবা ফাইনেল তাৰপিছত তোমালোকে ডাইৰেক্ট ফাইনেল সাবমিট কৰিবা যদি শুদ্ধ হৈছে বুলি ভাবা দেন ফাইনেল সাবমিট কৰিবা কিন্তু তোমালোকক মই এতিয়া তোমালোকক ফাইনেল সাবমিটটো কৰিবলৈ নকওঁ যেহেতু তোমালোকৰ ওচৰত ৰোল নাম্বাৰটো নাথাকিব পাৰে সেইবাবে তোমালোকে দুদিনমানৰ পিছত কৰিবা কলেজ খোলাৰ পাছত তোমালোকক দেখাবৰ বাবে মই ফাইনেল সাবমিটটো কৰিছো ফাইনেল সাবমিট কৰি দিছো ইয়েছত ক্লিক কৰিছো মই কৰিব বিচাৰিছো তাৰ পিছত লিখা আছে ইয়োৰ এপ্লিকেশ্যন নাম্বাৰ বুলি আহি গৈছে তোমালোকৰ মোবাইললৈ মেছেজ আহিব ওকে বুলি আহিব আৰু তোমালোকে আকৌ যাবা
প্ৰচিডত যাবা প্ৰচিডত যোৱাৰ পিছত ইয়াতে প্ৰিণ্ট এপ্লিকেশ্যন লিখা আছে চোৱা প্ৰিণ্ট এপ্লিকেশ্যন লিখা আছে প্ৰিণ্ট এপ্লিকেশ্যনত গৈ তোমালোকৰ এইখন যিখন প্ৰিণ্ট আউট হয় এইখন এপ্লিকেশ্যনখন ছাইডত লিখা আছে প্ৰিণ্ট বুলি তোমালোকে প্ৰিণ্ট আউট কৰি টিকৰ মাৰ্কশ্বিট হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট আধাৰ কাৰ্ড এইবোৰ ইনকম চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট এইবিলাক জেৰক্স কৰি নি কলেজত দি দিবা কলেজে ভেৰিফাই কৰিব ঠিক আছে আৰু তোমালোকে এটা কমেণ্ট দিব পাৰা বেংক পাছবুকখন ক'ত বিচাৰিছে পইচা ক'ত সোমাব সেইটো কমেণ্ট দিব পাৰা হয় নহয় বেংক পাছবুক নালাগে মানে আধাৰ কাৰ্ডত যিটো একাউণ্ট লিংক হৈ থাকিব তাতে পইচাটো সোমাব চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা তোমালোকৰ বাবে ইমানখিনি কষ্ট কৰাৰ বাবে